বাতৰি কাকতৰ প্ৰথম পৃষ্ঠাত আজি মোৰ উশাহবোৰে শেষ সমাধি সাজিলে। সমাধি মোৰ নহয়, এটা জাতিৰ হেজাৰ জাতিবাদীৰ। মোৰ গানবোৰ আজি সঁচাকৈয়ে বাজিল। গানৰ সুৰত মোৰ মৃত্যুৰ আৰ্তনাদ। মই অসমীয়া হয়, মই সঁচাকৈ অসমীয়া। বাতৰি কাকতৰ শিৰোনামত আজি মোৰেই নাম, মোৰেই প্ৰাণ। বাতৰিয়ে দেখাইছে সেই দানৱৰ কথা, যিয়ে কাঢ়ি নিলে মোৰ প্ৰাণ। মই জানো অপৰাধী, মই জানো ধৰ্ষণকাৰী, মইতো নহয় সন্ত্ৰাসবাদী, নে মই চোৰ অথবা ডকাইত। কিয় তেতিয়াহ'লে কিয় মোক মাৰি পেলোৱা হ'ল? মাটিৰ মানুহ হ'ব বিচাৰিছিলোঁ, জাতিৰ গান গাব বিচাৰিছিলোঁ। আজি দেখোন মাটিয়েই মোৰ সমাধি আজি তেজৰ ৰামধেনু আঁকিলে। ভাবিছিলোঁ মইতো ভূপেন দা নহয় গানৰ জংকাৰ তুলিবলৈ, মইতো জুবিন দা নহয় গানৰ লহৰ বিয়পাবলৈ। তেতিয়াহ'লে কোনে গাব মোৰ বাবে গানৰ সুৰৰ অথবা জীৱনৰ কবিতা? এটা গান শেষ হ'ল, কিন্তু বাজিল আজি সঁচাকৈ এটা গান শেষ হোৱাৰ কবিতা, এটা প্ৰাণ শেষ হোৱাৰ বাতৰি। মা, মই অসমীয়া আছিলোঁ, মই অসমীয়া কৈছিলোঁ। তোৰ বুকুত মা মই শান্তিৰ চকুপানী টুকি তোৰ আঁচলত ধৰি জীৱন জিন্দাবাদ বুলি ক'ব বিচাৰিছিলোঁ। মই গগনা বজাই সিহঁতৰ কাণত অসমীয়াৰ হেঁপাহ জগাব বিচাৰিছিলোঁ। মোৰ শব্দবোৰ যেন পাহাৰবোৰেই ৰাখি থলে অ' মা। পাহাৰে মোক বুকুত সাৱটিলে। আজি চকু মুদি দুহাত মেলি দি পাহাৰকো মই সাৱটিলোঁ। দানৱ নহয় মা, অসুৰ নহয়, আজি মানৱেই মোৰ সপোনবোৰক শূন্য কৰিলে। মা, তোৰেই পুত্ৰ, মোৰেই ভাতৃয়ে মোক হত্যা কৰিলে। এতিয়া কি হতে গাম মই অসমীয়াৰ গান? কি হতে ৰাখিম তোৰ পুত্ৰ হিচাপে অসমীয়াৰ মান? সিহঁতক মোৰ মৃত্যুৰ পিছত এবাৰ মোৰ সপোনবোৰ দেখাবি অ' মা। মোৰ ডায়েৰীৰ প্ৰতিটো পৃষ্ঠাত জিলিকি থকা হেঁপাহবোৰ বুজাই দিবি মা। ময়ো বুজাবলৈ চেষ্টা কৰিছিলোঁ, বহু কান্দিলোঁ, বহুবাৰেই দুখ কষ্টবোৰ সিহঁতৰ ভৰিৰ পদধূলিত ঢালি বেদনাৰ ছবি মাটিত আঁকিলোঁ। তথাপি মোক বুজি নাপালেও মা, এই বিদায় বেলাত মাথো এটাই প্ৰশ্ন, মই অসমীয়া নহয় নেকি? সিহঁত হয়। মই মানুহ নহয় নেকি? সিহঁত হয়। মই অসমীয়া আছিলোঁ মা, মই অসমীয়া হয় মা। সঁচাকে মই অসমীয়া হয়, মই সঁচাকে অসমীয়া হয়। মোৰ দেউতাৰ নাম গোপাল চন্দ্ৰ দাস, মাৰ নাম ৰাধিকা দাস।